Chao. কিছুমান ব্যক্তিৰ কথাত আমি কোনো ধৰণৰ গুৰুত্ব নিদিওঁ, এইকাৰণে যোৱা দিনকেইটাত তেওঁ কি কৰি গৈছে দলটোত আমি জানো, আৰু এনেবোৰ কথাৰ কোনো মূল্য নাই, সত্যতা মুঠেই নাই। না, কোনো ধৰণৰ প্ৰভাৱ নেপেলায়, কাৰণ আমি যলৈকে গৈছোঁ আজি চাওক ইয়াত ইয়াত অভয়াপুৰীত জাতীয় উৎসৱ সমাৰোহ আছে, অগণন লোকৰ সমাৱেশ ঘটিছে, ইয়াত কিমান যুৱক আপুনি চাওকচোন, গণিব নোৱাৰাকৈ যুৱকসকল আহিছে, সভাস্থলীত মানুহ আছে। গতিকে আজি এই পৰিস্থিতিত অসমৰ মানুহে সিদ্ধান্ত ইতিমধ্যেই গ্ৰহণ কৰিছে যে অসম গণ পৰিষদ দলেই একমাত্ৰ আঞ্চলিক ৰাজনৈতিক দল যি আঞ্চলিক স্বাৰ্থ সুৰক্ষিত কৰিব। গতিকে দলটোৰ ওপৰত অসমৰ জনসাধাৰণৰ আস্থা দ্ৰুতগতিত বৃদ্ধি পাইছে, গতিকে আমাৰ কনফিডেন্সো পাইছে, ৰাইজে আমাক যিহেতু বিশ্বাস স্থাপন কৰিছে, গতিকে আমাৰ দৃঢ় বিশ্বাস যে অনাগত দিনত দলটো আৰু শক্তিশালী হ'ব। কোনো আমাৰ কাৰণে কোনো প্ৰত্যাহ্বান মুঠেই হ'ব নোৱাৰে, কাৰণ এই দলবিলাক কেনেকৈ জন্ম হৈছে, জন্মলগ্নৰ ইতিহাস খুচৰিবলৈ অসমৰ মানুহ বেছি দূৰলৈ যাব নালাগে, বেছি পিছলৈ ঘূৰি যাব নালাগে। কেইদিনমান আন্দোলন কৰি কোনোবা গৈ এম পি হ'ল, আৰু কিছুমানে আকৌ এতিয়া নতুনকৈ এম এল এ হোৱাৰ কাৰণে তেওঁলোকে এনেধৰণৰ কাম কাজবোৰ কৰি আছে, সেইবোৰ কথা ৰাইজে বুজি পাইছে। ছাৰ, আজি আপুনি কৃষকসকলৰ কাৰণে কৃষকসকল আন্দোলন কৰি আছে, এই দিশে আপুনি আজি এই সমাৱেশত যোগেদি কি মেছেজ দিব? চাওক, কৃষকসকলৰ অৱস্থাৰ পৰিৱৰ্তনৰ কাৰণে আমাৰ চৰকাৰে মাননীয় মুখ্যমন্ত্ৰী সোণোৱাল ডাঙৰীয়াৰ নেতৃত্বত বহুতখিনি কাম কৰিছে, আৰু যোৱা প্ৰায় পাঁচটা বছৰে খবৰ হ'ল, যোৱা সময়ছোৱাত আমি কৃষি ক্ষেত্ৰখনলৈ এক যুগান্তকাৰী পৰিৱৰ্তন আনিবৰ কাৰণে কেন্দ্ৰীয় চৰকাৰৰ যিবিলাক আঁচনি আছে সেই আঁচনিবিলাকৰ উপৰিও নতুন নতুন আঁচনি কেতবোৰ আমি লৈছিলোঁ, আৰু সেইবিলাক সফলভাৱে ৰূপায়িত হৈ আছে। এতিয়া প্ৰতিখন ৰাজহ গাঁৱৰ একো একোটা আত্মসহায়ক গোট, দহজনকৈ যিটো গোটত আছে, তেনেধৰণে প্ৰতিখন ৰাজহ গাঁৱত একোখনকৈ ট্ৰেক্টৰ ৰাজসাহাৰ্যৰে দিয়াৰ ব্যৱস্থা কৰা হৈছে, পাৱাৰ টিলাৰ দিয়া হৈছে, থ্ৰেচাৰ দিয়া হৈছে, ৰিপাৰ দিয়া হৈছে, কৃষি যান্ত্ৰিকীকৰণৰ কাৰণে বহুতখিনি ব্যৱস্থা লোৱা হৈছে, ক্ষুদ্ৰ জলসিঞ্চনৰ ব্যৱস্থা কৰা হৈছে, শস্য বীমা কৰা হৈছে, প্ৰধানমন্ত্ৰী ফচল বীমা যোজনাৰ জৰিয়তে, পি এম কিষাণৰ জৰিয়তে কৃষক উপকৃত হৈছে, মুখ্যমন্ত্ৰী কৃষি সাহজুলি যোজনাৰ জৰিয়তে হৈছে। এতিয়া আমি যিবিলাক প্ৰডাকশ্যন খেতিপথাৰত হয় সেইবিলাক কঢ়িয়াবৰ কাৰণে ৰাজসাহাৰ্যৰে গাড়ী দিয়াৰ আমাৰ চৰকাৰে ব্যৱস্থা কৰিছে, বহুতখিনি আমি আমাৰ দিনত কাম কৰিছোঁ, আৰু ৰাজ্যখনৰ প্ৰতিখন জিলা হেডকোৱাৰ্টাৰত ছইল টেষ্টিং লেবৰেটৰী কৰা হৈছে। আৰু আটাইতকৈ ডাঙৰ কথা আপোনালোকক আমি জনাবলৈ পালে সুখী হ'ম, যে অহা 21-22-23 তাৰিখে নেশ্যনেল এগ্ৰি হৰ্টিজ শ্ব' গোলাঘাট জিলাৰ বোকাখাটত অনুষ্ঠিত কৰিবলৈ লোৱা হৈছে। ইণ্টাৰনেশ্যনেল হ'ব, ভাৰ্চুৱেল, কাৰণ কৰোণাৰ কাৰণে আমি বিদেশী ৰাষ্ট্ৰৰ প্ৰতিনিধিক ইয়াত নিমন্ত্ৰণ কৰা নাই, যদিও দিল্লীস্থ ৰাষ্ট্ৰদূতসকলক আমি নিমন্ত্ৰণ জনাইছিলোঁ, 10খন কাণ্ট্ৰিয়ে ইতিমধ্যে আমাক সন্মতি প্ৰকাশ কৰিছে, আৰু য'ত এই উদ্যান শস্য কৃষি আৰু উদ্যান শস্য মেলাত ৰাজ্যখনৰ প্ৰগতিশীল বহু কৃষকে অংশ ল'ব।